Hello viewers, আজ আপনা গৈ যাম বঙাইগাঁও নাককাতি হিললৈ আসলে আমিও কেতিয়া আজ লৈকে যোৱা নাই আজ প্ৰথম তো বলক যাওঁ নাককাতি আমি আহি পালো নাককাতি হিল ইয়া নাককাতি হিলৰ গেটখন ইয়াৰ বাইকবিলাক এণ্ট্ৰি কৰিব লাগে এণ্ট্ৰি কৰা পাব 10 টকা কেন আৰু ইয়াত মানুহৰ এণ্ট্ৰি কৰে ইয়াত 20 টকা কেন প্ৰতিজন আছো আমি নাককাতি পাহাড়লে অবস্থা খুবই বেয়া আমি আঘাত লগা অবস্থা হয়েছে আমি আধা পালোঁ আধা মানে এতিয়া আধা পোৱা নাই আমি গৈ আছোঁ নাককাতিত আচলতে যোনে কেতিয়াও পাহাৰ উঠা নাই যোনে কোনো কষ্ট কাম নকৰে সি আচলতে তাৰ কাৰণে বহুত কষ্ট সি চাগে উঠিব নোৱাৰিবই কাৰণ ইমান ওচৰত নহয় বহুত ওপৰত যাব লাগে তো আমিও গৈ আছোঁ ৰখি ৰখি
চাও কিমান দূৰলৈকে পাওঁ আপোনালোকক চেষ্টা কৰিম ওপৰত গৈ দেখুৱাম যে আচলতে নাকাটি হিলছত চাবলগীয়া বস্তু কি আছে যি নেকি মানুহ সদায় ইয়াত আহি ভিৰ কৰে ইয়াত চাবৰ কাৰণে আহে ওপৰ উঠে তো বলক লাহে লাহে গৈ আছোঁ আৰু কিমানবাৰ ৰখিব লাগিব তাৰ হিচাপ নাই আচলতে বহুত ওখ ন আগতে কেতিয়াও অহা নাই সেইটো কাৰণে আজি ৰখিব লগাত হৈছে তথাপিতো আমি এৰা নাই ৰখি ৰখি হ'লেও গৈ আছোঁ আজি আপোনালোকক দেখুৱামে ওপৰত কি বস্তু আছে চাই থাকিব বিকাশ বিকাশ ইতিমধ্যে চাৰিবাৰ ৰখিছে একদম নাই গৈ আছোঁ আমি চাৰিবাৰ ৰখিলোঁ তথাপিতো আমি লাহে লাহে গৈ আছোঁ ক'ত গৈ থাকিম আহি আহি আমি মাজত পালোহি ইয়াত দেখিছে ইয়াত এটা চৰা আছে অলপ হ'লেও পানী সোমাইছে মাজত এইটো পানী খোৱাৰ কাৰণে অলপ আছে আহি আমি আজি মাজত পালোহি পাৰে অকণমান আছে আৰু ইয়াত দেখিছে ওপৰত সেইটো ওপৰত একেবাৰে ওপৰত যাব লাগিব সেইটো ওপৰত তাকে চাব লগা আছে এইখন এখন গেট বনাইছে মাজতে আচলতে ইয়াত ৰাখিবৰ কাৰণে অলপ মানুহে ৰাখিবলৈ বেয়া বনাইছে আমি ইয়াত আহি পালোঁ বনৰীয়া